নমস্কার, হেল্ল' গাইজ, দ্য ফাৰ্মাৰ গাই হিয়াৰ। আজি ভিডিঅ'টো অলপ বেলেগ ধৰণৰ হ'ব। আজি গুৱাহাটী যাবলগীয়া হ'ল বিশেষ এটা কামত। তো গুৱাহাটী অভিমুখে ওলাইছোঁ, তো ৰাস্তাত ভিডিঅ' অলপ কৰি যাম, দেখুৱাই নিম আপোনালোকক কি পাৰোঁ। বন্ধুসকল, বৰ্তমান আছোঁ ৰঙামাটি, আপোনাৰ দেৰগাঁও। আধা ঘৰৰ পৰা, আমাৰ ইয়াৰ ঘৰৰ পৰা 55-56 মান হয়। তাৰ আহি অকণমান ৰখি ল'লোঁ, নেক্সট ষ্টপেজ কাজিৰঙাত লগ পাওঁ আপোনালোকক, আকৌ ভিডিঅ'টো আগবঢ়াই লৈ যাম। তেতিয়ালৈকে ভিডিঅ'টো আপোনালোকে উপভোগ কৰক, আশা কৰোঁ ভিডিঅ'বোৰ ভাল পাইছে আপোনালোকে। ৰখিলোঁ যেতিয়া, ভাবিলোঁ একেবাৰে কাজিৰঙা ভিউ পইণ্টটো চাই যাওঁ। এইটো এংগলৰ পৰা ইমান ভালকৈ নেদেখি, আৰু বৰষুণৰ বতৰ, আৰু একো ওলাই থকা নাই। ভাবিছিলোঁ ঘৰ চৰ ওলাই আছে, পহু নাই, দেখা নাই। কিন্তু বৰ্তমান কিন্তু বতৰটো বহুত ডাৱৰীয়া, বহুত বেছি বৰষুণ। ৰাস্তাত ৰখি দিবলগীয়া হ'ল, খাই বৈ অকণমান দেৰি ৰখি দিলোঁ, তাৰপিছত ৰাইড কৰিছিলোঁ, কিন্তু আকৌ ৰখি দিবলগীয়া হ'ল। চাই থাকোঁতে দেখা পালোঁ এটা গড় ওলাই আছে। দেখিলোঁ মানুহ ভিৰ হৈ থকা দেখিছোঁ ৰাস্তাত, তাৰপৰা গৈ চালোঁগৈ, দেখিছোঁ প্ৰকাণ্ড এটা গড় ওলাই আছে। সেইটো আগফালে যোৱা নাই, ইমান বেছি ওচৰলৈ যোৱা নাই, দেখা পাইছে চাগে। চালোঁ, তাকে ভিউ পইণ্টটো চাই যাওঁ বুলি ভাবিলোঁ। আগত বহুত বেছি গৰম, পূৰা ভাপ হৈ আছে গোটেই ৰাস্তাটো, গোটেই গাড়ী ৰখি আছে, গাড়ী অহা যোৱা গোটেই ৰাস্তাটো গৰম, ৰ'দ দি আছিল, বৰষুণ দি দিলে গোটেই ভাপ হৈ ধোঁৱা ওলাই আছে ৰাস্তাৰ পৰা, পূৰা গৰম ৰাস্তা। ভাবিলোঁ 10-15 মিনিটে ৰখি যাওঁ, দেখা পালোঁ বাৰু গড়টো, সেইটো ছাইডে আছিলে, সেই তাতে চৰি আছে গড়টো। ভাবিলোঁ ওলাই দিওঁ, বৰষুণটো অলপ অলপ এৰিছিলে, কিন্তু দেখা পালোঁ আকৌ ষ্টাৰ্টে হ'ল বৰষুণ। বাইকৰ অৱস্থাত হওক, বাইকৰ অৱস্থাই নাই, গৈ পূৰা ৱাছ কৰিব লাগিব বাইক। বেগৰটো অৱস্থা নাইকিয়া হ'ব, বেগত বাৰু ৰেইন গাৰ্ডটো আছে, ৰেইন গাৰ্ডটো লগাই ল'ম, নিজৰ ৰেইনকোটটো পিন্ধি যোৱা, বেগটোতো লগাই ল'ম, খালি অৱস্থা বহুত বেয়া, বৰষুণত তিতি পুৰি। ৰেইনকোট আছে যদিও বৰষুণত তিতা যায় বাইকত আহিলে। চ' যাম বুলি ভাবিলোঁ, কিন্তু উপায় নাই, ৰখিবই লাগিব, আকৌ বৰষুণ ষ্টাৰ্ট হৈ গ'ল। বৰষুণ কমাই নাই, দিয়ে আছে, ৰখিয়ে আছোঁ। ভাবিলোঁ জল্দি জল্দি ওলাই যাম এইডোখৰ পৰা, ৰাস্তাটো বেয়া, ফ'ৰ লেন উঠি গ'লে ইমান আপত্তি নাই, এইডোখৰত বৰষুণ থাকিলে যাবও বেয়া, বহুত বেয়া ৰাস্তা এডোখৰ মাজৰ চোৱা। চ' উপায় নাই, বৰষুণটো দি আছে এতিয়া, কি কৰিব, আহি আছে ৰাস্তাইদি মানুহ অহা যোৱা কৰি আছে এইবিলাকৰ, কিন্তু তথাপিও ইমান দূৰ যাম যেতিয়া, এতিয়াই যদি তিতি দিওঁ বহুত বেয়া হৈ যাব কথাটো। ভাবিলোঁ গাইজ বৰষুণটো এৰিলে ওলাই দিওঁ এতিয়া, বেছি দেৰি ৰখি থাকিলেও দেৰি হৈ যাব। পাওঁতে পাওঁতে এতিয়াতো কাজিৰঙাৰ মাজত আছোঁ, যাওঁতে যাওঁতে বহুত টাইম লাগি যাব আৰু, বৰষুণটো এৰিছে বাৰু এতিয়া। চাওঁ গৈ থাকোঁ আগত, যদি বৰষুণ বেছিকৈ দিয়ে ৰখিব লাগিব, নহ'লেতো কণ্টিনিউ যাম। ঠিক আছে গাইজ, লগ পাম আকৌ। আহি থাকোঁতে থাকোঁতে ৰাস্তাত বৰষুণটো এৰিল, ভাবিলোঁ ৰখি দিওঁ কাজিৰঙাত, দেখিলে চবে ফটো মাৰি আছে, চালোঁ পূৰা ধুনীয়া ভিউ এটা ওলাই আছে, সেইটো বঢ়িয়া। ৰাস্তাত বৰষুণ আছিল মাজত, এতিয়া আকৌ এবাৰ ৰ'দ এবাৰ বৰষুণ, কাজিৰঙাৰ মাজত ৰ'দ পালোঁ, তেতিয়া কাজিৰঙা ষ্টাৰ্টিঙতে বৰষুণ আছিল, মাজত ৰ'দ, এতিয়া আকৌ বৰষুণ নাই বাৰু, বৰষুণ দিছিলে এইফালে, কিন্তু বৰ্তমান এতিয়া বৰষুণ নাই, পুৰা গৰম, এতিয়াতো পুৰা গৰম পৰি আছে। ভিউটো দেখি পিনে ভাবিলোঁ ৰখি দিওঁ, ধুনীয়া লাগি আছে ভিউটো, নেচাৰেল বিউটি। কলীয়া বৰ তামাম বৰষুণ, এইডোখৰ যেনে তেনে ৰখি আহি মেলি পালোঁ, তামাম বৰষুণ, গোটেই ৰাস্তা বৰষুণ, আধা বৰষুণ আধা ৰ'দ, আধা বৰষুণ আধা ৰ'দ, গৰম উঠি গৈছে। সেয়া দেখা পালোঁ আপোনাৰ খেতিপথাৰ আছে, ৰখি দিলোঁ তাতে, তাতে ধুনীয়া খেতি কৰিছে, তাকে চাই যাওঁ বুলি ভাবিলোঁ। খেতিপথাৰটো দেখিলে ৰখিবই লাগিব। চালোঁ, সুধিলোঁ মানুহ এগৰাকী আছিলে, স্বৰ্ণ মাচুৰি লগাইছে বোলে, আৰু ছাইডে ছাইডে দেখিছে এইবিলাক তামোল গছ, এইটো ৰাস্তা হয় ফালে ঘৰ মানুহগৰাকীৰ। নেক্সট আকৌ গৈ থাকোঁ, আৰু দেৰি হৈ যাব নহ'লে,
কলিয়া বৰটো ক্ৰছ কৰিলোঁ, এতিয়া নগাঁও ফ'ৰ লেন উঠিব আছে, ৰাস্তাত খালি বৰষুণ নাপালে হ'ল আৰু। নগাঁও বাইপাছ পালোঁ গাইছ, ইয়াততো পুৰা ৰ'দ, ইয়াততো পুৰা ৰ'দ দি আছে, এইফালে বৰষুণ নাইয়ে বোলে, ৰাস্তাত বৰষুণ পালোঁ, এই ছাইডে বৰষুণ নাই, পুৰা ৰ'দ। ইয়াত বাইকৰ ফেন চলি আছে, অকণমান দেৰি ৰখি দিছোঁ, ফেনটো চলি শেষ হৈ লওক, তামাম ৰ'দ ইয়াত। ভাবিলোঁ এইটো ছাইডে বৰষুণ পাম, নাই লাগ ভাল, বৰষুণ নাপালোঁ, কিন্তু ৰ'দো তেনেকুৱাই পাইছোঁ যিটো পাম বুলি ভবা নাছিলোঁ। ফেনখন বন্ধ হ'লে অলপ ৰখি দিওঁ, ষ্টাৰ্টটো বন্ধ কৰি দিলে ফেনখন হেৰি হৈ নাযায়। আৰু তলত দেখিছোঁ মানুহ ৰখি আছে, ইয়াত পালি পালি বাচ্ছা দুটামান খেতিৰ কাৰণে ৰখি আছে, এইফালে পূৰা খেতি ডুব গ'ল, এইবিলাক ধান ৰুইছিলে এইপিনে কিন্তু খেতি ডুব গ'ল। ৰুই থোৱা ধান এইবিলাক চব ৰুই থোৱা হ'লে এইবিলাক চব ডুব গৈছে, পানী বেছি হ'ল। এইটো চাইডে মেক্সিমাম মানুহ খেতিয়ে কৰে, পথাৰখিনি দেখাত তেনেকুৱাই লাগিছে। নগাঁও বাইপাছ উঠি গ'লোঁ গাইজ, একদম পূৰা ডাইৰেক্ট গুৱাহাটীত, কিন্তু বাইপাছ এটাতো সজাই আছে, সজাইটো ক্ৰছ কৰিলোঁ, ডাইৰেক্ট গুৱাহাটী বাইপাছটো উঠিলোঁ। এতিয়া আগবাৰু বতৰটো ইমান বেয়া নহয়, ঠিকেই পাইছোঁ, এতিয়া গৈ থাকোঁ। ইয়াৰ পৰা আৰু 1.5 hours মেবি লাগিব, গৈ থাকোঁ, একেবাৰে গুৱাহাটীত লগ পাম। অ'কে গাইজ, নেলি পালোঁ ৰাইজ, কিন্তু নেলিত আকৌ বৰষুণ, আজি বৰষুণে লগ নাৰায় হ'ল। নেলি পালোঁ, ৰেইনকোটটো খুলিছিলোঁ, আকৌ লগাই লৈছোঁ, পূৰা বৰষুণ নেলিত, তো অলপ কমকৈ দি আছে, মাজে মাজে সৰহকৈ দিয়ে, পিছত কমাই দিয়ে, গম নাপাওঁ আৰু কি হৈ আছে, বতৰে কি ৰূপ দেখাইছে। কিন্তু ৰাস্তাত এবাৰ বৰষুণ, এবাৰ ৰ'দ, এবাৰ ডাৱৰীয়া, তেনেকৈয়ে আহি আছে গোটেই ৰাস্তাটো। এইবাৰটো গাইছ হেভি শ্বাৱাৰ আৰম্ভ হৈ গ'ল, নেলি ক্ৰছ কৰি আৰু হেভি শ্বাৱাৰ, উপায় নাই, ৰ'দ যাবতো লাগিবই, ৰেইনকোটটো লগাই দিলোঁ, ৰখি দিলে বেছি দেৰি হ'ব, পূৰা হেভি ৰেইনফল নেলি ক্ৰছ কৰাৰ পিছত। যাওঁ গৈ থাকোঁ আৰু, উপায় নাই, বতৰেই বেয়া কৰিলে আজি, উপায় নাই গাইজ, বহুত হেভি ৰেইনফল আছিল, তথাপিও আহিলোঁ আৰু, যাবতো লাগিবই, যেতিয়া ওলাই গুচি আহিলোঁ, এইফালে আহিলোঁ নেলি ক্ৰছ কৰি যোনডোখৰত বৰষুণ পাইছিলোঁ, আকৌ এতিয়া বৰষুণ কমিল, এতিয়া বৰষুণ নাই, তো গৈ থাকোঁ, নন ষ্টপ আহিলোঁ সেইডোখৰ বৰষুণ দি পাইছিলোঁ, যদি যাওঁ এইডোখৰ গৈ কিমান আগবাঢ়িব পাৰোঁ চাওঁ। এট লাষ্ট গাইজ আহি পাইছোঁহি, এতিয়া যাম বেলতলা ৰুমলৈ, ঘৰলৈ, তাৰপৰা আকৌ অকণমান ওলাই আহিব লাগিব বস্তু পাতি কিনিবৰ কাৰণে। গাইছ একেবাৰে ঘৰত গৈ লগ পাম আৰু বেলতলাত, তো ঘৰ আহি পাই গ'লোঁ গাইছ, যাওঁ এতিয়া ৰুমত, যাওঁ ওপৰত আছে ৰুম, ৰুমত গৈ পিনি চাওঁ ৰুমৰ অৱস্থা কি হৈ আছে, ঠিকেই হৈ আছে নে বেয়া হৈ আছে, পানী সোমাইছে বুলি কোৱা শুনিছিলোঁ ৰুমত, যাওঁ ফ'ৰ্থ ফ্ল'ৰতো পানী সোমায় আৰু, ওপৰত আপোনাৰ প্ৰটেকশ্যন নাই, চি লিফ্টটো লেতেৰা, বহুত বেয়া এইটো আৰু। বন্ধুসকল এতিয়া ৰুমত যাওঁ, ৰুমত ফ্ৰেছ কৰোঁ, ফ্ৰেছ চ্ৰেছ হৈ লওঁ, চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, নেক্সট ভিডিঅ'ত লগ পাম, জয় অসম, জয় শ্ৰীৰাম।